মৰিগাঁও জিলাৰ জ্ঞানজ্যোতি বিদ্যাপীঠত আজি উখল মাখল পৰিৱেশ। বলিউডৰ মেগাষ্টাৰ ছলমান খানৰ অনুৰাগীৰ দ্বাৰা গঠিত ছলমান খান ফেন ক্লাবৰ উদ্যোগত আয়োজিত হল বিশেষ সম্বৰ্ধনা অনুষ্ঠান। চহৰীয়া গাঁৱৰ জ্ঞানজ্যোতি বিদ্যাপীঠৰ পৰা সুখ্যাতিৰে উত্তীৰ্ণ হোৱা কেতৃ ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জ্ঞাপন কৰে উক্ত ফেন ক্লাবে। এইবেলি হাইস্কুল শিক্ষান্ত পৰীক্ষাত বিদ্যালয়খনৰ পৰা 36 গৰাকী ছাত্ৰ ছাত্ৰীয়ে অৱতীৰ্ণ হৈছিল। তাৰে 8 জনে ডিষ্টিংচন, 3 জনে ষ্টাৰ আৰু 10 জনে প্ৰথম বিভাগত উত্তীৰ্ণ হৈ বিদ্যালয়খনলৈ গৌৰৱ কঢ়িয়াই আনিছে। বলিউডৰ মেগাষ্টাৰ ছলমান খানৰ অনুৰাগীৰ দ্বাৰা গঠিত ছলমান খান ফেন ক্লাবৰ সদস্যসকলে কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা আগবঢ়াই উৎসাহ অনুপ্ৰেৰণা যোগায় বুলি জানিব পৰা গৈছে। ব্যক্তিগত খণ্ডৰ বিদ্যালয় জ্ঞানজ্যোতি বিদ্যাপীঠৰ এনে ফলাফলে অঞ্চলটোৰ ৰাইজৰ মাজত আনন্দৰ জোৱাৰ তুলিবলৈ সক্ষম হৈছে। মই প্ৰথমতে ভৱিষ্যতে এজন সু নাগৰিক হ'ব বিচাৰোঁ, দেশৰ এজন সু ভাল মানুহ হ'ব বিচাৰোঁ, তাৰপাছত মই এজন সুদক্ষ চিকিৎসক হ'ব বিচাৰোঁ। মোৰ লগতে মোৰ পেৰেণ্টছ, টিচাৰ্ছ সকলোৰে অধ্যৱসায়, চেষ্টা, ইচ্ছা আৰু আকাংক্ষা সকলোৰে আছে। আৰু মই যে পঢ়িছোঁ, মোৰ পঢ়াত মানে কোনো ফিক্সড ৰুটিন নাছিলে। মোৰ যেতিয়া মন যায় মই তেতিয়াই পঢ়োঁ আৰু যেতিয়া মোৰ মন নাযায় মই তেতিয়াই নপঢ়োঁ। মই কিমান ঘণ্টা পঢ়োঁ সেইটো মই চোৱা নাই, মই কিমান শিকিলোঁ সেইটোহে মই চাইছোঁ। ভৱিষ্যত তুমি কি হ'ব? মই ভৱিষ্যতে এজন সুদক্ষ চিকিৎসক হ'ব বিচাৰোঁ। মই ক'ব নিবিচাৰোঁ যে এইটো মোৰ ভাল ৰিজাল্ট, এইটো ভাল নহয়। আজিকালি বহুতেই মানে বহুত ল'ৰা ছোৱালী আছে যে 90ৰ ওপৰত পায়, 100 পায়, 100ৰ ভিতৰত 100। মই এইটো ক'ব বিচৰা নাই যে মোৰ এইটো ভাল ৰিজাল্ট হৈছে, মোৰ মতে মানে ইমান ভাল হোৱা নাই, তথাপি সকলোৱে সুখী হৈছে এইটো ৰিজাল্টত। মই সুখী হৈছোঁ, সুখী অনুভৱ কৰোঁ আৰু যাতে আগত আৰু ভাল ৰিজাল্ট কৰিবলৈ চেষ্টা কৰিম। ভৱিষ্যত পৰিকল্পনা কি তোমাৰ? মই ভৱিষ্যত পৰিকল্পনা মানে বহুতে দেখা যায় ডক্টৰ ইঞ্জিনিয়াৰ বহুতেই হয়, বহুতে ডক্টৰ ইঞ্জিনিয়াৰ টিচাৰ হয়, কিন্তু ভাল মানুহ খুবেই কম হোৱা দেখা যায়। মই প্ৰথমে এজনী ভাল মানুহ হ'ম সেইটো মই বিচাৰোঁ আৰু মই মানে ভৱিষ্যতে মোৰ তথাপি ভৱিষ্যতে মোৰ এজন সফল চিকিৎসক হোৱাৰ মন আছে। যিহেতু তুমি এইখন স্কুলত পঢ়িছিলা, এতিয়া তোমালোকৰ জুনিয়ৰ আছে, এতিয়া ক্লাছ টেনত এবাৰ ষ্টুডেণ্ট আছে, সিহঁতক তোমালোকে তুমি কি ক'বা, কেনেকৈ কি কৰিব লাগিব? সিহঁতক মই এইটোৱেই ক'ম যে মানে পঢ়িলে চব সম্ভৱ, মানে একো সম্ভৱ নহয়। মইতো প্ৰথমে পঢ়াই নাই, প্ৰি ফাইনেল মোৰ বহুত বেয়া হৈছিলে, লাষ্টত মই দুমাহ পঢ়ি ইমানখিনি ৰিজাল্ট কৰিছোঁ। মই এইটোৰ পৰা অনুভৱ কৰিব পাৰিছোঁ যে পঢ়িলে সকলোৱে পাৰিব, সকলো ব্ৰেইন একে সমান, সকলোৱে পাৰিব, অকল চেষ্টা কৰিলে হ'ল, অলপ চেষ্টা কৰিলে হ'ল, ছাৰ বাইদেউৰ লগত সহযোগিতা হ'ল, সকলো সময়ত ছাৰ বাইদেউৰ লগত যোগাযোগ ৰাখিলে হ'ল, কিবা এটা নোৱাৰিলে ছাৰ বাইদেউক খুব দিলেই হ'ল, ছাৰ বাইদেউসকলে দিবলৈ মানে সাজু সিহঁতে, সিহঁতে ছাৰ বাইদেউসকলে বিচাৰে যে কোনোবাই আমাক কুৱেশ্যন কৰিব, আমি কুৱেশ্যনৰ এনচাৰটো দিম। ছাৰ বাইদেউসকলে সদায় এইটো সজাগ হৈ থাকে ছাৰ বাইদেউসকলে ল'ৰা ছোৱালীক কিবা এটা দিবলৈ, কিন্তু ল'ৰা ছোৱালীক সুধিবলৈ ল'ৰা মানুহ নাই, মানে ষ্টুডেণ্ট নাই। মই পিছৰ প্ৰজন্মক এইটো ক'ব বিচাৰিম যে সিহঁতে যাতে কিবা নোৱাৰা বস্তু এটা ছাৰ বাইদেউসকলক সোধে, তাৰ ছাৰ বাইদেউসকলে ধুনীয়াকৈ বুজাই দিব পাৰে, বুজাই দিব, ছাৰ বাইদেউসকলে চেষ্টা কৰে বুজাই দিব। শিক্ষক আমাৰ স্কুলৰ যি সফলতা, এই সফলতাৰ বিষয়ে ক'বলৈ গ'লে আমাৰ স্কুলৰ যিবিলাক শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ ভূমিকা মই নকৈ নোৱাৰোঁ, ক'বই লাগিব। এই লকডাউনৰ সময়ছোৱাত প্ৰতিজন শিক্ষকে নিজাববীয়াকৈ যোৱাৰ বাদেও আমি গৈ থৈ বিভিন্ন ঠাইত আমি গৈছিলোঁ, ছাত্ৰ ছাত্ৰীৰ ঘৰত গৈ তেওঁলোকৰ যি অভাৱ অভিযোগ তাৰ বাবে বিভাগীয় ছাৰবিলাকে লগত গৈ তেওঁলোকক সহায় কৰিছিলোঁ আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলো বহুত আগ্ৰহুৱা আছিলে। তেওঁলোকে যেতিয়াই বিপদত পৰিছিলে তেওঁলোকে আমালৈ ফোন কৰিছিলে, সেই অনুপাতে আমি বিভাগীয় ছাৰবিলাকক লগত লৈ তেওঁলোকৰ যি সমস্যা সেইবিলাক নাইকিয়া কৰিবলৈ চেষ্টা কৰিছিলোঁ। ছাত্ৰসকলৰ অৰিহণা আছে যদিও অভিভাৱকসকলকো আমি স্বীকাৰ কৰিব লাগিব, তেওঁলোকে আমাৰ স্কুল কৰ্তৃপক্ষৰ লগত, ছাৰ বাইদেউসকলৰ লগত সঘনাই যোগাযোগ ৰাখিছিল আৰু তেওঁলোকৰ বুজবিলাক লৈছিলে, তেওঁলোকক আমি ইংগিত দিবলৈ পাৰিছিলোঁ তেওঁলোক কিমান পিছুৱাই আছে বা আগুৱাই আছে। এই তিনিকোণৰ যি আমাৰ প্ৰচেষ্টা চলিছিলে তাৰ ফলতে আজি আমি এই ফলটো পাইছোঁ বুলি মই নিজৰ ফালৰ পৰা মই ভাবোঁ। আমাৰ মুঠ 36 জন ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিলে, তাৰ ভিতৰত আপোনাৰ 8 জনে ডিষ্টিংচন পাইছিলে আৰু আপোনাৰ 3 জনে ষ্টাৰ মাৰ্ক পাইছিলে। মৈৰাবাৰীৰ পৰা মুছাহিদুল ইছলামৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।